Hello everyone, কি খবৰ আপোনালোকৰ নিশ্চয় ভাল গতিকে ওয়েলকাম টু মাই ইউটিউব চেনেল বিদ্যুৎ এন্টাৰটেইনমেন্ট তো আজি মই এটা আনবক্সিং ভিডিও লৈ আপোনালোকৰ ওচৰত আহিছো আই হোপ আপোনালোকে ভিডিওটো ভাল পাব তো ভিডিওটো ভাল পালে কি কৰিব নিশ্চয় লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব নাপাহৰি যেন গতিকে বলক আজি আমি ভিডিওটো ষ্টাৰ্ট কৰো ৰব তো ভিডিওটো আৰম্ভ কৰাৰ আগতে মই এটা কথা ক'ব পাহৰি গৈছিলো মই বিগ বিলিয়ন যেতিয়া চলি আছে তেতিয়া মই এটা বস্তু অৰ্ডাৰ কৰিছিলো আৰু সেই বস্তুটো মোৰ কাৰণে বিৰাট মানে হেল্পফুল আৰু কিনে মানে নতুনকৈ ইউটিউব ষ্টাৰ্ট কৰিম বুলি ভাবিছে ফলেও মানে হেল্পফুল হয় তো পাৰ্সেলটো আহি পাইছে মোৰ তাত বহুত দিন আগতে পাৰ্সেলটো আহিছিল মই আনবক্সিং ভিডিও বনোৱা নাছিলো মই বিজি আছিলো তাৰ কাৰণে ভাবিলো আজি মই ভিডিওটো বনাও আৰু এটোৰ আনবক্সিং কৰো ইয়াৰ ভিতৰত কি আছে মোলে কিউনে কি পঠিয়াইছে গটেখিনি মই কম আৰু এই বস্তুটো কি কামত হয় কেনেকা কি কৰে তো ভিডিওটো ডিটেইলছত বুজাবলৈ চেষ্টা কৰিম আই হোপ আপোনালোকে ভিডিওটো একেবাৰে এনজয়মেন্ট পাব তো অকন মানে স্কিপ নকৰি হেকলৈকে চাই থাকক গম পাব যে ইয়াৰ ভিতৰত কি আছে আৰু ইয়াতে কি বস্তু মই অৰ্ডাৰ কৰিছিলো তো বলক আমি একেলগে ভিডিওটো ষ্টাৰ্ট কৰো খুলিম মোৰ পাৰ্সেলটো হল ইটো আৰু মই মানে অলৰেডি আনবক্সিং কৰিছো কিন্তু আপোনালোকক আনবক্সিং কৰি দেখাম আজি Amazonৰ পৰা মই অৰ্ডাৰ কৰিছিলো তো ইয়াতে কিবা এটা বস্তু আছে তো মই পেকেট খুলিম এতিয়া তো আপোনালোকক দেখাইছো পেকেটটোৰ ভিতৰত Amazonৰ পৰা চাব পাৰে তো ভিডিওটো আমি আৰম্ভ কৰিম এতিয়া তো তাৰ কাৰণে মোক লাগিব কেচি আৰু মোৰ লগত আছে এখন কেচি তো এটো আমাৰ পাৰ্সেলটো তো এতিয়া মই পাৰ্সেলটো কাটিম Wow. তো পাৰ্সেলটোৰ ভিতৰত কি আছে তো দেখাই পাইছে পাৰ্সেলটোৰ ভিতৰত কি আছে তো দেখা পাল এটো আছে তো এটো BOYA MM1 ৰ মাইক এটা তো এই মাইকটো মই আনবক্সিং কৰি ভিতৰত কি আছে দেখাম তো দেখা পাইছে ইয়াতে কি তো এটো এটা মাইক হয় তো ভয়েস কোৱালিটি অলপ পঢ়াৰ কাৰণে মই মাইকটো ললো আৰু ইয়াতে কিছুমান মানে ভিতৰত কি আছে আৰু দেখাম আৰু তো চাই থাকক তো হৈ গল এতিয়া এটো মানে এটো এতিয়া কাম নাই আৰু বৰ্তমান সাইডত ৰাখি দিলো তো এটো সাইডত থাকিল তো এতিয়া মই এটো দেখাম তো এটো হল মাইকটো এটো দেখা পাইছে BOYA MM1 ৰ মাইক তো এতে পিছফালে এফালে লিখি দিয়া আছে ইয়াৰ ফিডাৰ্স বিলাক কি আছে ইয়াতে কেনেকুৱা ধৰণৰ কি কাম কৰে তো ইয়াতে এখিনি গটেখিনি ডিটেইলছত আছে polar pattern frequency response sensitivity signal to noise ratio plug dimension net weight কিমান কি আছে গটেখিনি দিয়া আছে এটো তো ইমানখিনি আৰু মই নকৈ না থাকো আৰু তো ডাইৰেক্ট আনবক্সিং কৰো তো ইয়াতে কিছুমান এবিলাক দিয়া আছে তো এবিলাকৰ প্ৰয়োজন নাই বুলি ভাবো আৰু এটো ওয়াৰেন্টি কাৰ্ড এবিলাক কি লিখা আছে চাইনিজত তো পতা নেহি এবিলাক কি এবিলাক আমি সাইডত ৰাখি দিও ষ্টিকাৰ আছে দুটা বয়াৰ তো এখন ইয়াতে কেনেকে কি কৰিব লাগে কেনেকে ফিটিং কৰিব লাগে কি কৰিব লাগে ইয়াতে লেখা আছে তো এটা বুজাই মানে বহল ভিত্তিত দিয়া আছে আৰু ইয়াতে কি কৰিব লাগে তো এইখিনিৰ কাম নাই তো এইটো হল আমাৰ মেইন প্ৰডাক্ট আমাক যেটো লাগে মানে তো এটো মই সাইডত ধুনিয়াকে ৰাখি দিও তো এটো হল মেইন প্ৰডাক্ট তো ইয়াতে দুটা কেবল পোৱা যায় দুটা কেবল এটা স্মাৰ্টফোনৰ কাৰণে আৰু এটা DSLR ৰ কাৰণে DSLR টো লগাব পাৰি তো দুটা কেবল আছে মানে মাইকটো ইয়াতে ধৰি ৰখাত সহায় কৰে আৰু মাইকটো ইয়াতে থাকিব তো তাৰ কাৰণে এটো আছে তাৰ পিছত এটো এটা কিবা বয়াৰ কাৰ্ড আছে কোৱালিফাইড সাৰ্টিফিকেট তো এটো সাইডত থলো আঠা টাইপ আৰু ইয়াতে বয়া এটা ধুনিয়া বস্তু দিছে আৰু হেতু হল এটো বেগটোত আপুনি মাইকটো যাতে কোনো ধৰণৰ ড্যামেজ নহকে ৰাখিব পাৰে মানে কৰবাত যদি ফুৰিব যায় আছে তেতিয়া ইয়াতে মাইকটো ভৰাই ধুনিয়াকে এনেকে লৈ পিনে লগত যাব পাৰি তো এটো ভাল আৰু তো আমাৰ মেইন মাইকটো হল এটো তো এটো এনেকে তো এটো
দুটা দিয়া আছে তো মই এটো খুলি দেখাইছো তো এটো এটা এটো মানে এটো যেটো মাইক মেইন মাইকটো এটো তো আৰু এটো হল মাইকৰ কভাৰটো তা এটো থাকিলে কেনেকা হেল্প হয় কি হয় মই গটেখিনি দেখাম মই ভিডিওটো দেখাই আছো ভিডিওটো সাগা অলপমান লং হ'ব তথাপি উপায় নাই তো এটো থাকিলে কেনেকুৱা কোৱালিটি আহে আৰু এটো থাকিলে অকল এটো থাকিলে কেনেকুৱা কোৱালিটি আহে মই দুইটাৰে ডেফিনেশন বুজাবলৈ চেষ্টা কৰিম অকনমান তো চাই যাওক আৰু তো এইখিনি হল আমাৰ মেইন প্ৰডাক্ট তো এইখিনি হল আমাৰ ইয়াতে থকা বস্তুখিনি তো এতিয়া মই দেখাম তো এটো কেনেকৈ ফিটিং কৰিব এইটো ইয়াতে লগাই দিব হৈছে তাৰ পিছত এটো থাকিব তো দেখা পাইছে এটো এনেকৈ থাকিব তাৰ পিছত এটা মই কেবলটা লৈ লৈছো এটা লিখি দিয়া আছে তো এটো সাইডে দেখা পাইছে এটো সাইডে মাইক্ৰোফোন বুলি লেখা আছে মাইক্ৰোফোন যোনটো সাইডে আছে হেতু মাইক্ৰোফোনত লগাই দিব আৰু ইফালে এটো সাইডে লেখা আছে স্মাৰ্টফোন তো এটো স্মাৰ্টফোনত লগাই দিব তো মই বৰ্তমান যেটো মোৰ এটাই মোবাইল তো তাৰ কাৰণে মই স্মাৰ্টফোনত লগাটো দেখাই আছো তো আমি মাইকত লগাই লৈছো বলক এতিয়া মই ইয়াৰ ভয়েস কোৱালিটি কেনেকা কি হয় মই গটেখিনি ভিডিওটোত দেখাম তো ভিডিওটো চাই যাওক আৰু I think that we've all had enough. Keeps you up at night, yeah. Make all the demons quiet, yeah. We were built to thrive, yeah. I think that we've all had enough. Yeah, I think that we've all had enough. Sick of dealing with the old plan. They know that we're calling it wrong. You got me like, oh yeah. I think that we've all had enough. Sick of dealing with the তো বৰ্তমান যেটো মোৰ ভয়েস শুনি আছে এটো বিনা মাইকত তো মাইক মই এতিয়া লগোৱা নাই তো আপোনালোকে ভয়েসটো কেনেকুৱা পাইছে এটো মই ডাইৰেক্ট মোবাইল ফোনেৰে ভিডিও ৰেকৰ্ড কৰা আছে তো কেনেকুৱা ভয়েসটো পাইছে আৰু মই এটো মোৰ লগত আছে মাইকটো যেটো মই BOYA MM1 ৰ মাইক লৈছো আৰু এটো মাইক মই এতিয়া মোৰ কেমেৰা ষ্টেণ্ডত লগাই ডিফাৰেন্স আহে তো আপোনালোকে মোক দেখাব আৰু ক'ব আৰু দেখাব নহয় আপোনালোকে মোক ক'ব কোনটোত ভাল লাগে আৰু কোনটোত বেয়া লাগে আৰু আই থিংক মোৰ ভয়েসটো আপোনালোকৰ কাৰণে ভাল নালাগিব পাৰে কিন্তু চেষ্টা কৰো আৰু অকনমান ভিডিও আপোনালোকক বেলেগ দিবলে তো চাওক আৰু তো বৰ্তমান আপোনালোকে কেনেকুৱা পাইছে মোৰ ভয়েস আৰু এতিয়া মই মোৰ কেমেৰা ষ্টেণ্ডত মানে মোবাইল কেমেৰা ষ্টেণ্ড নহয় সৰি তো মই মোবাইল ষ্টেণ্ডত মই মাইকটো BOYA MM1 ৰ মাইকটো ফিট কৰিছো আৰু আপোনালোকে ভয়েসটো এতিয়া কেনেকুৱা পাই আছে মোক কমেন্ট কৰি নিশ্চয় জনাব কোনটোত বেছি ভয়েস ক্লিয়াৰ আহিছে আৰু কোনটোত মানে ভয়েস অকনমান মানে বাহিৰৰ এক্সট্ৰা সাউন্ড বিলাকো আহি আছে তো আপোনালোকে মোক নিশ্চয় কমেন্ট সেকশনত জনাব তো মাইকত যেটো নম থাকা এটা কভাৰ আছে তো হিটু থকাৰ ফলত ভয়েসটো আপোনালোকে কেনেকুৱা শুনি আছে আৰু হিটু গুছাই মানে হিটু ডাইৰেক্ট মাইকটো ফিট কৰি কেনেকুৱা ভয়েস আহে মোক আপোনালোকে ক'ব এতিয়া বৰ্তমান কভাৰ আৰু মাইকটো দুইটাই আছে তো বৰ্তমান এটো মই গুছাই দিছো আৰু এটো গুছাই দিয়াৰ পিছত মোৰ ভয়েসটো কেনেকুৱা আহে তো শুনক আৰু তো বৰ্তমান মই গুছাই দিছো মানে এটো ৰাখি থৈ দিছো এটো নোহোৱাকে ভয়েসটো কেনেকুৱা আহি আছে আপোনালোকে নিশ্চয় শুনি আছে আৰু আপোনালোকে মোক ক'ব যে এটো নথাকাৰ পিছত মোৰ ভয়েসটো কিমান ক্লিয়াৰ আহিছে আৰু কৰবাত কিবা মানে বাহিৰা এক্সট্ৰা সাউন্ড আহি আছে নেকি আৰু এক্সট্ৰা সাউন্ড নাহিব কাৰণ মই একদম সুনসান জাগাত আছো মানে আমাৰ ঘৰৰ বাৰীৰ পিছফালে তো ইয়াতে ব্যাকগ্ৰাউণ্ড সাউন্ড বেছি নাই ব্যাকগ্ৰাউণ্ড নয়েজ বেছি নাই কোনটো কেনেকুৱা হৈ আছে আপোনালোকে ইমান বেছিকৈ গম নাপাব তথাপিও মই দেখাইছো আৰু ৰিভিউ দিছো আপোনালোকে BOYA MM1 মাইকটো পাৰচেজ কৰিব নে নাই 2000 years later. হেল্ল গাইস তো এতিয়া মই বৰ্তমান একদম বাৰী পিছফালে আছো আৰু মই আপোনালোকক মাইকটোৰ ৰিভিউ দেখাম মই কিমান ডিসটেন্সলৈকে গলে মোৰ ভয়েসটো ঠিকে থাকে মানে ভয়েসটো আপোনালোকে ক্লিয়াৰলি শুনা পায় তো তাৰ কাৰণে মই একদম বাৰী পিছফালে আছো এতে মাত্ৰ ছাগলী মাত কেটামান শুনো পাই থাকিব কাৰণ ওচৰত মোৰ ছাগলী আছে আৰু বতাহ চলাই আছে ফিৰফিৰিয়া বতাহ চলাই আছে তো বতাহৰ সাউন্ড অলপ সাগে আহিব তথাপিও মই আপোনালোকক দেখাম তো মই পিছপিনা গৈ থাকিম কিমানলৈকে মোৰ ভয়েসটো ক্লিয়াৰলি আহে আপোনালোকে মোক কমেন্ট কৰি জনাব তেতিয়া মই গৈ থাকো এতিয়া শুনা পোৱা নাই সকে পাইছে ঠিক আছে তো মই আৰু অলপ যাও তো আপোনালোকে কেনেকুৱা মোৰ ভয়েসটো যেতিয়া মই ফোনটো থিয় হৈ আছিল আৰু এতিয়া মোৰ ভয়েসটো কিমান খিনি মানে পাৰ্থক্য আছে আপোনালোকে নিশ্চয় মোক ক'ব আৰু অকনমান মই পিছুৱাই যাও এতিয়া আপোনালোকে মোৰ ভয়েসটো কিমান ক্লিয়াৰ শুনা পাই আছে আপোনালোকে
যেতিয়া মই ফ্ৰণ্টত মই থিয় হৈ থাকোঁতে মোৰ যিমানখিনি ভইচটো শুনা পাই আছিল ক্লিয়াৰলি এতিয়াও পাই আছেনে আই থিংক এতিয়া পোৱা নাই মই ভাবোঁ তো আৰু অকণমান এতিয়া মই ফ্ৰণ্টত আহি আছোঁ এতিয়া চাগে অকণমান মোৰ ভইচটো বাঢ়ি গৈ আছে আৰু এতিয়া নিশ্চয় বেছিকৈ বাঢ়িছে আপোনালোকে কেনেকুৱা পালে মোৰ আজি যিটো মই মাইকটোৰ ৰিভিউ দিলোঁ বয়া MM1ৰ আৰু তো আপোনালোকে মোৰ যিবিলাক ভিডিঅ' আহি থাকিব তেতিয়া মই বয়া MM1 মাইক ইউজ কৰিম তো আপোনালোকে কেনেকুৱা পালে নাজানো কিন্তু মোৰ বোধহয় তো বলক তাতে ব্লেক স্ক্ৰীণত আৰু ব্লেক স্ক্ৰীণত কিবা কিবি অলপমান কথা কওঁ তাৰপিছত ভিডিঅ'টো এণ্ড কৰিম তো এতিয়া দেখা পাইছে মই ব্লেক স্ক্ৰীণত আহি গ'লোঁ আৰু মই মাত্ৰ কেইটামান কথা ক'ম আপোনালোকে মানে যদি মোৰ কথাখিনি ইউজফুল বুলি ভাবে তেতিয়া নিশ্চয় শুনিব আৰু যদি ইউজফুল বুলি নাভাবে তেতিয়াহ'লে স্কিপ কৰি যাব একো কথা নাই তো যিখিনি নতুনকৈ ইউটিউব জাৰ্নি ষ্টাৰ্ট কৰিছে তো মই মাইকটো প্ৰিফাৰ কৰোঁ কাৰণ আমি যেনেকৈ বিনা ফিল্টাৰত ইনষ্টাগ্ৰামত নিজৰ ফেচ ৰিভিল কৰিবলৈ অকণমান হ'লেও ভাল নালাগে যেতিয়া আমি ফিল্টাৰ ইউজ কৰোঁ তেতিয়াহ'লে আমি অকণমান হ'লেও নিজকে ভাল ধুনীয়া দেখাত মানে ভাল লাগে আৰু ঠিক তেনেকৈ ময়ো প্ৰিফাৰ কৰোঁ আৰু যে আমি নিজৰ ভইচটো অকণমান ফিল্টাৰ লগালে মানে আমাৰ ভইচটো আৰু বেছি ভাল লাগে এতিয়া মই আপোনালোকক বয়া MM1 মাইকৰ থ্ৰুৱেদি মই আপোনালোকৰ লগত এইখিনি কথা কৈছোঁ অকণমান চাগে হাঁহৰ চাউণ্ড আহিব কাৰণ ওচৰত মোৰ হাঁহ আছে তো একো কথা নাই তো ঠিক তেনেকৈ মই ভাবোঁ যে আপোনালোকৰ ওচৰত এটা যিকোনো কম প্ৰাইজৰ হওক এটা মাইক থকাটো জৰুৰী বুলি তো মই ডিছপ্লে দেখাই আছোঁ এতিয়া বয়া MM1 মাইকৰ প্ৰাইচ কিমান চলি আছে আৰু মই যেতিয়া প্ৰাইচ কৰিছিলোঁ তেতিয়া কিমান আছিল তো কিমানখিনি ডিফাৰেঞ্চ আছে তো তেতিয়া আৰু এতিয়াই তো তেতিয়া বিগ বিলিয়ন চলি আছে তো আপোনালোকে যদি ভাবে যে বয়া আপোনালোকৰ ওচৰত মাইকৰ এটা প্ৰয়োজন বয়া MM1 নহ'লেও কথা নাই আপোনালোকে যিকোনো এটা মাইক ইউজ কৰিব পাৰে তো ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ আই হোপ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব নাপাহৰিব গতিকে আজিলৈ বাই বাই মই নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আৰু আহিম তো আপোনালোকে এনেকৈ মোক মৰম দি যাব এনেকৈ আশীৰ্বাদ কৰিব আগুৱাই যাবলৈ গতিকে ভিডিঅ'টো ইমানতে মই সমাপ্ত কৰিলোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম গতিকে আজিলৈ বাই